মোদী সাহর রাজ্যতে অনুষ্ঠিত হব 2036ৰ অলিম্পিক। 2036ৰ অলিম্পিক আয়োজনৰ বাবে সাজু হৈ উঠিছে গুজৰাট। অলিম্পিক আয়োজনৰ বাবে কিয় উপযোগী আহমেদাবাদ? অলিম্পিক আয়োজনে কি প্ৰভাৱ পেলাব দেশৰ অৰ্থনীতিত? 2036 চনত অলিম্পিক অনুষ্ঠিত কৰিবৰ বাবে ভাৰতে আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সংস্থাক আনুষ্ঠানিকভাৱে পত্ৰ প্ৰেৰণ কৰিছে। যদিহে ভাৰতৰ এই পত্ৰত আন্তঃৰাষ্ট্ৰীয় অলিম্পিক সংস্থাই অনুমোদন জনায়, তেন্তে গুজৰাটৰ আহমেদাবাদে 2036 চনৰ অলিম্পিক আয়োজন কৰিবলৈ পোৱাটো প্ৰায় স্থিৰ হৈ পৰিছে। ভাৰতৰ বাবে এয়া হ'ব এক ঐতিহাসিক অনুষ্ঠান, কিয়নো ভাৰতে প্ৰথমবাৰৰ বাবে অলিম্পিক আয়োজন কৰিবৰ বাবে প্ৰস্তুত হৈছে। বিশ্বৰ সৰ্ববৃহৎ ক্ৰিকেট ষ্টেডিয়াম নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ আশে পাশে নিৰ্মাণ হ'ব 6টাকৈ ক্ৰীড়া কমপ্লেক্স, আৰু এই প্ৰকল্পৰ বাবে খৰচ হ'ব পাৰে প্ৰায় 3,00,000 কোটি টকা। যদিহে ভাৰতে অলিম্পিক আয়োজনৰ বাবে অনুমতি লাভ কৰে, তেন্তে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হ'ব অলিম্পিকৰ উদ্বোধনী অনুষ্ঠান, যাৰ বাবে 43,00,000 কোটি টকা ব্যয়েৰে 215 একৰ মাটিত নিৰ্মাণ কৰা হৈছে চৰ্দাৰ বল্লভভাই পেটেল স্পৰ্টছ এনক্লেভ। গুজৰাট চৰকাৰৰ উচ্চপদস্থ সূত্ৰই জনোৱা মতে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামতেই অনুষ্ঠিত হ'ব দ্য গ্ৰেটেষ্ট শ্ব অন আৰ্থৰ উদ্বোধনী অনুষ্ঠান। 2036 চনৰ প্ৰয়োজনীয়তা আৰু জনসাধাৰণৰ সামৰ্থ্যৰ প্ৰতি লক্ষ্য ৰাখি এই ক্ৰীড়া কমপ্লেক্সৰ পৰিকল্পনা কৰা হৈছে। লগতে আন্তঃৰাষ্ট্ৰীয় আৰু পৰিৱেশগত মানৰ ওপৰতো অধ্যয়ন কৰা হৈছে। দৈনিক ভাস্কৰৰ এক প্ৰতিবেদন অনুসৰি 2036 চনত অনুষ্ঠিত হ'বলগীয়া অলিম্পিকৰ বাবে 6,000ৰ পৰা 10,000 লোকৰ বাবে বহু সুবিধাযুক্ত খেলপথাৰ নিৰ্মাণ কৰা হ'ব। ইয়াৰ উপৰিও 5,000 লোকৰ ক্ষমতাৰে ৰিং অৱ ইউনিটি নিৰ্মাণ কৰা হ'ব, য'ত গৰ্বা, যোগ আৰু উৎসৱ আদি যোগ কৰিব। লগতে মুকলি বজাৰো থাকিব। ইয়াৰ উপৰিও 8,000 লোকৰ বাবে বহুমুখী ইনড'ৰ এৰিনা, 10,000 দৰ্শকৰ ক্ষমতাসম্পন্ন টেনিছ চেণ্টাৰ আৰু সাঁতোৰকে ধৰি অন্যান্য ক্ৰীড়াৰ বাবে 12,000 লোকৰ ক্ষমতাসম্পন্ন জলজ কেন্দ্ৰ নিৰ্মাণ কৰা হ'ব। এইবোৰৰ উপৰিও 50,000 দৰ্শকৰ বাবে এখন ফুটবল ষ্টেডিয়াম নিৰ্মাণ কৰা হ'ব। ইফালে নৰণপুৰা ক্ৰীড়া কমপ্লেক্সৰ 80% কামেই সম্পূৰ্ণ হৈছে। খেলো ইণ্ডিয়া কাৰ্যসূচীৰ অধীনত নৰণপুৰা ক্ৰীড়া কমপ্লেক্সৰ বাবে কেন্দ্ৰীয় চৰকাৰে আগবঢ়াইছে 631 কোটি টকা। এই কমপ্লেক্সটোৱে হ'ব প্ৰথম অলিম্পিক পৰ্যায়ৰ ক্ৰীড়া কমপ্লেক্স। 82,507 বৰ্গ মিটাৰত নিৰ্মাণ হৈ থকা এই কমপ্লেক্সটোৰ নিৰ্মাণৰ কাম 2022 চনৰ মে' মাহৰ পৰা চলি আছে। এই কমপ্লেক্সটোত খেলুৱৈ থাকিব পৰা ক্ষমতা থাকিব 300 জন। এই কমপ্লেক্সটোত ৰাখিব পৰা যাব 850খন গাড়ী আৰু 800খন দুচকীয়া বাহন। উল্লেখ্য যে গুজৰাটে অলিম্পিক আয়োজন কৰিবৰ বাবে বহু বছৰৰ আগৰ পৰাই প্ৰস্তুতি চলাই আহিছে। ইয়াৰ বাবে ৰাজ্য চৰকাৰে গুজৰাট অলিম্পিক প্লেনিং এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ কৰ্পৰেচন লিমিটেড নামেৰে এটা কোম্পানীও গঠন কৰে। এই কোম্পানীয়ে আহমেদাবাদ আৰু গান্ধীনগৰত জৰীপ চলোৱাৰ লগতে বিশ্বব্যাপী নিবিদাও আহ্বান কৰিছিল। আহমেদাবাদ নগৰ উন্নয়ন কৰ্তৃপক্ষই চহৰখনত আয়োজন কৰিবলগীয়া অলিম্পিকৰ বাবে কনচেপ্ট প্লেন আৰু ৰোডমেপ প্ৰস্তুত কৰাৰ দায়িত্বও প্ৰাইজ ৱাটাৰ হাউচ কুপাৰ প্ৰাইভেট লিমিটেডৰ হাতত অৰ্পণ কৰিছে। ক্ৰীড়াৰ সা সুবিধা, হোষ্টেল আৰু হোটেলৰ সুবিধাৰ উপৰিও এই সংস্থাটোৱে গড় কপ্তানি, পৰিবহণ, পানী, অনাময় আদিকে ধৰি অন্যান্য বিষয়ৰ ওপৰত গৱেষণা কৰি বৃটং প্ৰতিবেদন ইতিমধ্যে দাখিল কৰিছে। এই সংস্থাটোৱে আহমেদাবাদ গান্ধীনগৰৰ 22টা স্থান চিনাক্ত কৰিছে, য'ত অলিম্পিকৰ অন্যান্য খেলসমূহ অনুষ্ঠিত কৰিব পাৰি। ইয়াৰে 6টা স্থানত অস্থায়ী সা সুবিধাৰো ব্যৱস্থা কৰা হ'ব। ইফালে আহমেদাবাদৰ সানন্দৰ সমীপৰ গুডভি গাঁৱত আগন্তুক 4 বছৰৰ ভিতৰত 500 একৰৰ বৃহৎ এলেকাত এখন ক্ৰীড়া চহৰ নিৰ্মাণ কৰাৰ পৰিকল্পনা কৰিছে গুজৰাট চৰকাৰে, য'ত ৰেচিং, জাম্পিং, জেভলিন থ্ৰ, সাঁতোৰ, জিমনাষ্টিক, মল্লযুঁজ, বক্সিং, শ্বুটিং, বাস্কেটবল, টেনিছ, ফুটবল, হকী আদি খেল অনুষ্ঠিত কৰিব পৰা হ'ব। লগতে 500ৰ পৰা 1,000 খেলুৱৈৰ বাবে স্পৰ্টছ হোষ্টেলো নিৰ্মাণ কৰা হ'ব। অলিম্পিকত অংশগ্ৰহণ কৰিবলৈ অহা খেলুৱৈ আৰু বিষয়াসকলৰ বাবে 10ৰ পৰা 15,000 ফ্লেট নিৰ্মাণ কৰাৰ পৰিকল্পনা কৰা হৈছে। এই কাম 2032 চনৰ আশে পাশে আৰম্ভ কৰাৰ সম্ভাৱনা আছে। অলিম্পিক সমাপ্ত হোৱাৰ পাছতেই বিক্ৰী কৰা হ'ব এই ফ্লেটসমূহ। এক পৰিসংখ্যা অনুসৰি 2036 চনৰ অলিম্পিকৰ বাবে সমগ্ৰ বিশ্বৰ পৰা প্ৰায় 10,00,000 পৰ্যটকৰ আগমন ঘটিব পাৰে গুজৰাটলৈ। উল্লেখ্য যে বহু দেশে অলিম্পিক আয়োজন কৰিবলৈ ভয় কৰে, কাৰণ ইয়াৰ ফলত অৰ্থনীতিত এক জোকাৰণিৰ সৃষ্টি হোৱাৰ আশংকা থাকে। যদি অলিম্পিক আয়োজনৰ বিগত 30 বছৰলৈ চোৱা হয়, তেন্তে 2008 চনৰ বেইজিং অলিম্পিকৰ বাবে চীনে সৰ্বাধিক ব্যয় কৰিছিল 4.43 লাখ কোটি টকা। জাপানে 2020 চনৰ টকিঅ' অলিম্পিকত ব্যয় কৰে 2.94 লাখ কোটি টকা। যদি গুজৰাটে 2036 চনত অলিম্পিক অনুষ্ঠিত কৰাৰ পৰিকল্পনা কৰিছে, তেন্তে কেন্দ্ৰীয় চৰকাৰৰ বিপুল ধনৰ প্ৰয়োজন হ'ব।
2024-25 বৰ্ষৰ বাবে গুজৰাটৰ বাৰ্ষিক বাজেট 2.99 লাখ কোটি টকা। কিন্তু অলিম্পিক অনুষ্ঠিত কৰিবৰ বাবে গুজৰাটক বাৰ্ষিক বাজেটতকৈ লাগিব অধিক ধন। যদিহে ভাৰতে 2036 চনৰ অলিম্পিক আয়োজনৰ অনুমতি লাভ কৰে, তেন্তে ই দেশৰ অৰ্থনীতিত কি প্ৰভাৱ পেলায় সেয়া হ'ব লক্ষণীয়। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।